নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই ঘৰলৈ যাম, এয়া ওলাই আছে। ক'ত গ'ল ক'ত গ'ল এইজন ওলাই আছে। মই আগতীয়াকৈ ৰেডি হ'লোঁ আৰু মাও যাব, পোৱালি যাব লগত। পোৱালি আহি আছিলে, তাৰ স্কুল আছে, সেইকাৰণে সোনকালে যাব লগা হ'ল। এতিয়া 7 বাজিছে আৰু ৰাতিপুৱাৰে পৰা আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি ভাবিলোঁ। পূৰা বতৰ ডাৱৰীয়া হৈ আছে, আজি ঠাণ্ডা নমাইছে নে কিয়ে নে, পূৰা ঠাণ্ডা ঠাণ্ডা লাগিছে আৰু। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়াৰ পৰা, আৰু কি কি দেখাব পাৰোঁ আপোনালোকক দেখাই যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষৰলৈকে চাই থাকক, আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বতৰ পূৰা ডাৱৰীয়া হৈ আছে, অলপমান আপোনালোকক দেখাইছোঁ। এইফালে মোৰ বাগান মেলিয়াজোপা একদম পূৰা ফুলি আছে আৰু, জেতুকা গছত দি দিছোঁ, জেতুকা ঠাইত ফুল ফুলি গৈছে। আৰু এইফালে এইফালেও পূৰা ফুলি আছে, বাৰাণ্ডাত গেট কৰি দিছে। কেনেকুৱা লাগিছে জনাবচোন, ফুলখিনি পূৰা ফুলি আছে আৰু। এইখিনিতে আপোনালোকক এটা বস্তু দেখাওঁ বুলি ভাবিছোঁ। বস্তুটো বনোৱা বহুত দিনে হ'ল, আপোনালোকক দেখাব পৰা নাছিলোঁ, গতিকে এতিয়াই দেখাই ল'ম বুলি ভাবিলোঁ। বস্তুটো কেনেকুৱা লাগিছে জনাব বাৰু আগতীয়াকৈ কৈ থ'লোঁ, তেনেহ'লে বলক বস্তুটো দেখাই লওঁ। এজোপা ৰুই থৈছোঁ, এইটো যে দেখিছে, এইটো কালাৰ কৰি থোৱা আছে। ভাবিছে চাগৈ এইটো কি বুলি। আচলতে এইটো জাতিলাওৰ খোলা হয়, মই কাটি লৈ, জাতিলাও মানে কি, এলাওৰ খোলা, এলাও বুলি কয়, তাতে ৰং কৰি থৈছোঁ। কেনেকুৱা লাগিছে জনাবচোন বাৰু। বছৰেকীয়া সকামৰ বজাৰ অলপ কৰিবলগীয়া আছিল, তাকে আগতীয়াকৈ কৰি আহি ল'লোঁ। মিছ'ৰ পৰা বস্তু এটা অৰ্ডাৰ কৰি আনিছিলোঁ, তাকে পাৰ্চেলটো লৈ ল'লোঁ আৰু এতিয়া খুলি দেখাওঁ আপোনালোকক কি বস্তুনো ল'লোঁ। তাকে চাওকচোন বাৰু, এডাল মঙলসূত্ৰ হয়, সৰুকৈ টেমেটাত দিছে, বহুত ভাল হয় এডাল। এডাল তো ডি আছে, ডি ফৰ লিপষ্টিকা, আৰু ভাল লাগিছে। আৰু মই পিন্ধি চালোঁ কেনেকুৱা লাগিছে জনাবচোন বাৰু। এডাল মাহঁত আগতীয়াকৈ আহিলে, মই পিছত বজাৰ কৰি অহাৰ পিছত আহিলোঁ আৰু পথাৰলৈ। ঠাণ্ডা এটাই বেহুচ হৈ গৈছে এজনী মাজুলীয়ানী, ভাত খাবলৈ হৈছে আৰু। এইপিনে জয়শ্ৰী টঙালী লৈ একেবাৰে মূৰত চাদৰ, দাঁত উলিয়াই একেবাৰে 32 দাঁত উলিয়াই দিছে। এতিয়া ভাত খাই লওঁ আৰু পথাৰত। এইফালে মায়ে দায় আছে, এইফালে এজনী বেহু ছোৱালীজনী উঠি গ'ল। এতিয়া টেঙা খাই লওঁ, কুৰিয়ে লৈ আনিছিলে পথাৰত। টেঙা খোৱা জুতিটো বহুত ভাল হয়। আৰু এফালে ভাত বাঢ়ি আছে মায়ে। এইটো মাংস হয়, গাহৰি গাহৰি বগৰী টেঙামৰা গুটি
ভাত খাই থাকোঁতে বৰষুণ দিলে, সেইকাৰণে পুৰা খৰ ধৰকৈ এতিয়া ঘৰলৈ যাওঁগৈ। এইফালে সব ওলাইছে যাবলৈ, পুৰা এইফালে একদম পুৰা তামোল খাই ৰঙা হৈছে উঠ। আৰু এতিয়া ঘৰত যাওঁ, পিছত লগ পাম আপোনালোকক। ঘৰ আহি পাওঁতে গধূলিয়ে হ'ল আৰু কেক এটা বনাবলগীয়া আছিল, তাকে বনাই ল'ম বুলি ভাবিলোঁ ঘৰ ধৰকৈ। আৰু কেকটো ৰেডি হৈছে আৰু সম্পূৰ্ণ কৰি দেখাই দিলোঁ আপোনালোকক, কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি। কেকটো বনাই শেষ হ'ল আৰু এতিয়া প্ৰায় 9:30 বাজিলে আৰু ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিলোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া সকলো ভিডিঅ' নটিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।